এয়া অকণমান নিমখ ছটিয়াই দি পেলাই এনেকৈ হাতখনৰে অকণমান খচিলোঁ, খচি যিখিনি ক'লা ক'লা পানী ওলায় সেইখিনি পেলাই দিব লাগিব। এইটো তৰকাৰী খোৱা কলডিল। বহুতে ভাবে তৰকাৰী খোৱা কলডিল হেনো তিতা লাগে, একদম তিতা নালাগে। এই কলডিলটোহে খাবলৈ বহুত বেছি টেষ্টি হয়। আপোনালোকেও যদি খোৱা নাই এনেকৈ খাই চাব পাৰে। মই সঁচাই কৈছোঁ, মই বহুত ভাল পাওঁ। এয়া চাব, এয়া যিখিনি ক'লা ক'লা পানী ওলায় এইখিনি চেপি ৰসখিনি পেলাই দিলে হ'ল। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ নিশ্চয় ভালে আছে ন। এতিয়া মই এই কলডিলটি এনেকৈ সৰু সৰুকৈ কাটি ল'লোঁ, টিক দেখিছেনে? সৰুতে মাক এনেকৈ কলডিল কাটা দেখিছিলোঁ, আৰু সেইটো পদ্ধতিয়ে মই এতিয়া অৱলম্বন কৰি আছোঁ। পটাপট হৈ যায়, সৰুকৈ। এয়া দেখিছে। আৰু এই কলডিলটি আজি মই পনীৰৰ সৈতে ৰান্ধিম বুলি ভাবিছোঁ। এইকেইদিন ৰেচিপি ভিডিঅ' একদম মই দিব পৰা নাই। বহুত কেইগৰাকী মোৰ ফ্ৰেণ্ডে আচলতে চেনেলটি ছাবস্ক্ৰাইব কৰিছে, বহুত বেছি ভাল লাগিছে, মৰম দিছে। আৰু আগলৈ এনেকৈ আপোনালোকে মৰম চেনেহ দি থাকিব, আৰু চেনেলটো যাতে আগুৱাই যায় অকণমান সহায় কৰিব। বহুত বেছি ভাল লাগে কোনোবাই যদি চেনেলটো ছাবস্ক্ৰাইব কৰে, ইমান ভাল লাগে। যিসকলে ইউটিউব ভিডিঅ' দি থাকে তেওঁলোকে জানে, কোনোবা এটাই যদি ছাবস্ক্ৰাইব বাঢ়ি যায় ইমান যে ভাল লাগে। এয়া মোৰ হৈ গ'ল, কটা সম্পূৰ্ণ হৈ গ'ল। এতিয়া মই কলডিলখিনি এয়া ধুই পখালি ৰেডি কৰিলোঁ, আৰু এটা পিঁয়াজ কাটি লৈছোঁ, দুটা কেঁচা জলকীয়া, এটা আলু মিডিয়াম চাইজত কাটি লৈছোঁ, আৰু এয়া হৈছে আদা নহৰু থেতেলিয়াই ল'ম, আৰু কেইডোখৰমান পনীৰ আচলতে ঘৰত এইখিনিয়ে আছিলে। ইয়াকে ৰান্ধিম বুলি ভাবিছোঁ। বলক তেতিয়াহ'লে ভিডিঅ'টি এতিয়া আৰম্ভ কৰোঁ। আপোনালোকে শেষলৈকে চাব, আৰু যদি ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এটা কৰি দিব। যদি চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব, আৰু অকণমান আগলৈ যোৱাত সহায় কৰিব। আহক, এয়া গৰম তেলখিনিত আলুখিনি অকণমান ভাজি ল'ম, আৰু লগতে পনীৰখিনিও দিলোঁ। মই ইতিমধ্যে নিমখ হালধি দি দিছোঁ। এয়া ৰঙচুৱা হৈ গ'ল। এতিয়া এইখিনি নমাই ৰাখি পেলাই যিখিনি তেল আছিল সেই তেলখিনিতে পিঁয়াজ জলকীয়া যিখিনি কাটি লৈছিলোঁ, কেইটামান গোটা জিৰা দিছোঁ, আৰু দুডোখৰমান দিছোঁ গৰম মছলা নবটাকৈ, এইখিনিও দিলোঁ। এনেকৈ ভাজি লোৱাৰ পিছত কলডিলখিনি দি দিলোঁ। এতিয়া কলডিলখিনি অকণমান ভাজি ল'ব লাগিব, আৰু আন্দাজমতে নিমখ হালধিখিনি দিলে হ'ল। আচলতে মোৰ ভিডিঅ'সমূহ বেছি দীঘলীয়া নহয়, শ্বৰ্ট ভিডিঅ', বেছি দীঘল ভিডিঅ' মই বনাবলৈ খুব বেয়া পাওঁ। থেতেলিয়াই লোৱা আদা আৰু নহৰুখিনি দিলোঁ। এয়া হৈ গ'ল। এতিয়া মই ভাজি লোৱা আলুখিনি আৰু পনীৰখিনিও কলডিলখিনিত দি পেলাই অকণমান লৰাই থাকিম। ধুনীয়াকৈ মিলি গৈছে, আৰু এতিয়া গৰম পানী দিব লাগিব, আৰু জিৰাখিনি দিলোঁ। পানীখিনি মই গৰম কৰি ৰাখিছোঁ, গৰম পানী অকণমান দি দিম এতিয়া। এয়া হৈ গ'ল, বেছি দিব নালাগে। এয়া ধুনীয়াকৈ হৈয়ে গ'ল, কলডিল আৰু পনীৰৰ সৈতে গৰম গৰম ভাতৰ লগত খালে হ'ল, আৰু ধুনীয়াকৈ সিজি গৈছে। আজি ৰেচিপি ভিডিঅ'টো মোৰ ইমানখিনি আছিলে। এয়া ধুনীয়াকৈ হৈ গ'ল, নমাই ৰাখিলোঁ। গৰম গৰম ভাতৰ সৈতে খাবলৈ বহুত বেছি ভাল লাগে। বাই বাই।